आसाम को सरसों को जितो को जोहार तेहनी नेल जुपिया आसाम पनोत रिया खिलट महासंग्राम इदिकते नितो नेल तबन पे फाइल आउते आसाम पनोत दक्षिण सालमारा मानकाचार होनत हरुवा बांधा जनता मारांग विद्यागढ़ फुटबल खेले टंडी रे होनत रिया मारांग खेले हापड़ाओ लगीते उच्चन कमी होरा को हुईचु वकदा दक्षिण सालमारा मानकाचार होनत लातार विधानसभा समष्टि रे नो मारांग खेले हापड़ा दुकु गुटा सला बचा वकदा होनत प्रशासन पाटा से खुन गे ताहे गना आर नोआ को खेले मुद्रे तीन कोन पे लिकाती को खेले उचु कुआ खोखो खेले कबड्डी खेले आ वॉलीबॉल खेले को हुईचु मेंते बडाण्या मकना आर नोआ खिलट महासंग्राम लिकाते मारांग रेदो होनत लिकाते खिलट हपड़ाउती को बचनाव को आर दोसार दो पोनत लिकाती को खिलट हपड़ाउ चुकवा आर नोआ खिलट महारन दो पुरो आसाम रे आसाम सरकार अकुरुमुटु लिकाती को हुयु कना आर तिही नोआ खिलट हपड़ाउ अखड़ा रे मारांग पेड़ा लिकाते एमएलए अमीनुल इस्लाम गमके साउते होनत रेनगे राहुल कुमार गुप्ता आर होनत रेम पुलिस प्रशासन खन एसपी हरेन तकबी आर बीजेपी रेन सभा गमके अधीर चंद्र दास आर राहुल शर्मा गमके इमान इमान को सेटर को ताहे कर एतो अमर जिलार अमर डिस्ट्रिक्ट लेवल खेल महारन अमर डिस्ट्रिक्ट लेवल प्रोग्राम होय एलएसी लेवल ओ सदरिया साउथ सलमार आरो मानकाचार विधान माने विधानसभा समष्टिर पर अमर जुनकिनी प्लेयर सिलेक्ट होइसे डिस्ट्रिक्ट लेवल प्रोग्राम ओ कारणे आहिसे আজি আমাৰ এটা শুভ আৰম্ভণি হয় আৰু ইয়াৰ পিছত যোন প্লেয়াৰ ইয়াৰ প্লেয়াৰ ছিলেক্ট হ'ব তাৰ পিছত আগবাঢ়ি ষ্টেট লেভেলত খেলিব তো আপোনালোকে দেখিছে যিহেতু আমাৰ ভলীবল মেচটো ষ্টাৰ্ট হৈ গৈছে গোটেই ইভেণ্টছখিনি আপোনাৰ এনেকৈ ষ্টাৰ্ট হ'ব তিনিদিনীয়া আমাৰ এইটো কাৰ্য হয় আজিকালি আৰু পৰহি তিনিটা ইভেণ্ট আমাৰ ইয়াতে আছে আৰু দুটা ইভেণ্ট আমাৰ হাত ছিঙি মাৰি ফিল্ডত হ'ব আজি আমাৰ ইয়াতে খো খো আছে তাৰপিছত কাবাডী আৰু ভলীবল ইয়াত আছে এথলেটিক্স এণ্ড ফুটবল যি আছে আমাৰ হাতছিঙি মাৰি ফিল্ডত হ'ব আনিছে এটা মানে খেল মহাৰণৰ পিছত মানে জি পি লেভেল গাঁও আৰু এল এছ চি লেভেললৈকে মানুহখিনি গম পাইছে যে চৰকাৰে এটা স্পৰ্টছৰ কাৰণে এনেকুৱা এটা ইভেণ্ট চলাইছে তো মানুহখিনিয়ে কথা পাতি আছে স্কুলতো অলপ এটা এনাৰ্জি এটা আহিছে আৰু আপোনালোকৰ মাধ্যমেৰে মই এইটো মানে আমাৰ চাউথ চালমাৰা জিলাৰ ৰাইজক ক'ব বিচাৰিম যে আমাৰ খেলটো খাৰুৱা বান্ধা আৰু হাত ছিঙি মাৰি থৈ আছে তেওঁলোকো আহি চাওক যিহেতু আমাৰ জিলা প্ৰশাসনে আৰু ষ্টেটে যিটো অৰ্গেনাইজ কৰিছে আমাৰ লোকেল মানুহ হয় তেওঁলোকে ইভেণ্টছখিনিত পাৰ্টিচিপেট কৰি আছে মই আগতেও মানে আপোনালোকৰ মাধ্যমেৰে তেওঁলোকক পাৰ্টিচিপেশ্যনৰ কাৰণে মই অনুগ্ৰহ কৰিছিলোঁ আৰু এতিয়া যোনটো ফাইনেল আমাৰ আহি গৈছে তেওঁলোকক মই আহি এজ এ মানে অডিয়েঞ্চ মোক বিচাৰিম যে তেওঁলোকো আহি আমাৰ জিলাৰ ল'ৰা ছোৱালীখিনি যিমান ভালকৈ খেলি আছে তেওঁলোকে কষ্টটো চাওক আমাৰ জিলাখনত দেখা যায় যে ভাল খেলুৱৈ আছে কিন্তু তেওঁলোকে স্থান নাই খেলা আমাৰ এটা ষ্টেডিয়ামৰ বহুত প্ৰয়োজন আপোনাৰ ফালৰ পৰা এই ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব আমি জিলা পৰিষদৰ ফালৰ পৰা আমি ভাবি আছোঁ কি কিছুমান যোনখিনি এৰিয়া আছে তাতে স্পৰ্টছৰ অলপ কালচাৰ আছে বাঘাপাৰা চাইড বা মানকাচাৰ চাইড তাতে যদি আমি ভাল স্কুল ফিল্ডখিনি সেইটো অলপ ডেভেলপ কৰিব পাৰোঁ যে অলপ মানে ডিচেণ্ট এটা তেওঁলোকে প্লেটফৰ্ম পাই যায় য'ত মানে তেওঁলোকে প্ৰেক্টিচ কৰিব পাৰে বা তেনেকুৱা কৰিব পাৰে আমি এইটো খেল মহাৰণৰ পৰা আমি নিজেও আমাৰ কাৰণেও এটা সেইটো গম পাইছোঁ যে খেলৰ সেই যোনটো উৎসাহটো যে মই দেখিব পাইছোঁ আৰু সেইটো আমি চেষ্টা চলাম যে আমি এটা ষ্টেডিয়াম বা তেনেকুৱা কিবা এটা চাউথ চেলমাৰাত কৰিব পাৰোঁ